हेलो एवरीवन रुलीज किचन और अन्यटी वीडियो ले स्वागत जानालो आहकसुन रुलीज किचन और आजी नतुन वीडियो तनो की बना अपनालक देखाओ मय बना बोललेसु कलपातत दिया खरु मास आहकसुन कलपातत दी खरु मास नु कने के आमी चटनी करू ताके देखाओ अपनालक কলপাতত দিয়া খৰু মাছৰ চাটনি মানে প্ৰথমে কলপাত খিলা আনি অলপ গেছত খেকি লৈছোঁ তাৰপিছত ইয়া খৰু মাছ লৈছোঁ অলপমান পিয়াজ কাটি লৈছোঁ নহৰুটো অলপ বেছিকৈ দিব লাগিব নহৰু লৈছোঁ কেঁচা জলকীয়া লৈছোঁ ইয়া ধনিয়া পাত লৈছোঁ আৰু গুলনেমু চেপি দিব কাৰণে গুলনেমু কাটি লৈছোঁ আহকচোন মইনো কেনেকৈ কলপাতত দিয়া মাছ বনাওঁ তাকে আপোনালোকক দেখাওঁ এতিয়া মই কলপাত খিলা খৰু মাছখিনি প্ৰথমে দি লৈছোঁ ধুনীয়াকৈ বাছি ধুই মেলি লৈছোঁ তাৰ পিছত নহৰুখিনি তাত দি দিছোঁ কাটি লৈছিলোঁ সৰু সৰুকৈ অলপমান পিঁয়াজ দি দিছোঁ পিঁয়াজটো অপচনেল হয় আপোনালোকে নিদিলেও হয় দিলে সোৱাদটো বেছি ভাল হয় কেঁচা জলকীয়া অলপ সৰহকৈ দিছোঁ মানে জ্বলাটো অলপ হ'লে ভাল লাগে আৰু ধনিয়া পাত দি দিছোঁ অলপমান কেঁচা মিঠাতেল দি দিছোঁ কেঁচা মিঠাতেল দিলে টেষ্টটো বহুত ধুনীয়া হয় আৰু সোৱাদ অনুযায়ী নিমখ দি দিম নিমখটো সবেই জানে আন্দাজটো নিজৰ আন্দাজমতে নিমখটো দি ল'ব এতিয়া মই কি কৰোঁ চাওকচোন এতিয়া মই মাছখিনি কলপাতখনত ধুনীয়াকৈ বান্ধি ল'ম মই সকলোখিনি মিশ্ৰণ এবাৰ লৰাই লৈছোঁ লৰাই লৈ পেলাই মই কলপাতখিনিত বান্ধি ল'ম এতিয়া মই গেছত কেৰাহীখন পাতি অলপমান তেল দি তলটো হেৰি কৰিছোঁ বেছি শুকাই থাকিলে কলপাতখিলা সোনকালে জ্বলি যাব পাৰে এতিয়া মই তাত কলপাতৰ টোপোলাটো দি দিম কলপাতৰ টোপোলাটো মই 5 মিনিটমান এনেকৈ এতিয়া ঢাকনা মাৰি থৈ দিম 5 মিনিটৰ পিছত আকৌ ওলটাই থাকিম এয়া চাওক মোৰ প্ৰথম 5 মিনিট এটা ছাইড দিয়া হৈ গৈছে এতিয়া মই টোপোলাটো উল্টাই দিছোঁ দেখিছে নহয় এটা ছাইড মোৰ প্ৰায় মাছখিনি চাগে সিজিছে এটা ছাইড আকৌ আনটো ছাইড উল্টাই দি আকৌ মই 5 মিনিটমান থৈ দিম মোৰ মানে 15-20 মিনিটমান থ'ব লাগে তেতিয়াহে মাছখিনিও মোৰ সৰহ যে সিজোতে অলপ টাইম লাগিব এয়া চাওকচোন মোৰ মাছত পাতত দিয়া মাছৰ প্ৰায় হৈ গৈছে বহুত ধুনীয়া এটা গোন্ধ ওলাইছে খাবলৈ বহুত টেষ্টি হ'ব যেন লাগিছে টেষ্টিটো হয়েই এয়া চাওক মোৰ 2টা ছেট প্ৰায় সিজি গৈছে মাছবিলাক এতিয়া মই কেৰাহীৰ পৰা পাত টোপোলাটো নমাই দিম এয়া চাওক মই টোপোলাটো খুলিছোঁ কি ধুনীয়া গোন্ধ ওলাইছে দেখিয়ে খাওঁ খাওঁ লাগিছে খাবলৈও বহুত ধুনীয়া হ'ব আৰু মাছখিনিও চাওক ধুনীয়াকৈ সিজি গৈছে এতিয়া মই সকলোখিনি মাছ প্লেটখনত নমাই ল'ম নমাই পেলাই মই চাটনি কৰিম তাত মই গোলনেমু চেপি দিম গোলনেমু দিলেতো বহুত ধুনীয়া হয় মাছৰ চাটনি খাবলৈ যিবিলাকে ঘৰত বনাই খাইছে সকলোৱেতো জানেই আৰু কেনেকুৱা হয় পাতত দিয়া মাছৰ টেষ্টিটো চাই থাককচোন মই এতিয়া চাটনি এয়া চাওক এতিয়া মই কলপাতৰ পৰা সকলোখিনি মাছ প্লেটখনত নমাই লৈছোঁ এতিয়া মই তাত অলপ গোলনেমু চেপি দি মই চাটনি কৰিম খানি পেলাম সকলোখিনি খানাটো মই হাতেৰে কৰিম কাৰণ চামুচে বস্তুখিনি নিমিলিব
এয়া মোৰ কলপাতত দিয়া মাছৰ চাটনি ৰেডি হৈ গ'ল। আপোনালোকৰ যদি মোৰ এই বনোৱা পদ্ধতিটো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু যিসকলে এতিয়াও মোৰ লগত ফ্ৰেণ্ড হোৱা নাই তেওঁলোকো মোৰ লগত ফ্ৰেণ্ড হ'ব বুলি আশা কৰিলোঁ। আৰু ছাইডতে থকা ন'টিফিকেশ্যন বেলটো অন কৰি দিব, তেতিয়া মোৰ নতুন ভিডিঅ'সমূহ সোনকালে পাই যাব। থেংক ইউ।